ক্ষুদ্ৰ চাহ বাগিচাত কাম কৰা শ্ৰমিকসকলৰ ন্যূনতম মজুৰি নিৰ্ধাৰণ কৰিছে চৰকাৰে 232 টকা আছে। প্ৰথম চেলেঞ্জটোৱে হ'ল যে এইটো কাটি যেতিয়া পথাৰত যাওঁ ছিজনত বাৰীতে কঁঠাল খোৱাৰ আমাৰ হেবিট আছে, আমি লগত তেল লৈ যাওঁ, মানে অকলে এটা কঁঠাল খাব পাৰোঁ। বহুদিন ধৰিতো আপুনি চাহ ৰাজনীতিত আছে? নাই নাই, চাহৰ লগত জড়িত যিটো মোৰ কাম সেইটোক মই ৰাজনীতি বুলি নকওঁ। বসুন্ধৰাত ইতিমধ্যে বহু মানুহে চাহ শ্ৰমিকসকলে কয় যে আমাৰ মানুহে আমাৰ ঠগাই লৈ, মই শুনিছোঁ 90 মান দিলোঁ, 10% ডাইনিং টেবুলত যেতিয়া খাম তেতিয়া দিম। নিজৰ ভিতৰতে কেতিয়াবা কম্পিটিশ্যন ফিল হয়নে? কি কমিউনিটি ৰিপ্ৰেজেণ্ট কৰা বিধায়ক আছে সেইসকলৰ কথা কৈছোঁ। নাই নাই নাই, মোৰ তেনেকুৱা আপোনাৰ কম্পিটিশ্যনেই নাই নেকি? এটা কি বস্তু আপুনি যদি আপোনাৰ হাতত থাকে যে নাই আজি মোৰ ওচৰত পাৱাৰ এটা আছে, মই এই বস্তুটো সলনি কৰি দিব বিচাৰিছোঁ, কি হ'ব পাৰে? আজি নিশা 7:50